গোল শামুক আৰু মাটিমাহৰ খাৰৰ আঞ্জা। অসমত অসমীয়াসকলে প্ৰিয় ব্যঞ্জনৰ ভিতৰত খাৰৰ আঞ্জা অন্যতম। সেইকাৰণে অসমীয়াসকলে নিজকে খাৰ খোৱা অসমীয়া বুলি পৰিচয় দিয়ে। অসমৰ ভূমিপুত্ৰ বড়ো লোকসকলৰ পানীৰ পৰা কিছুমান খাদ্য বস্তু বটলি আনি ব্যঞ্জন তৈয়াৰ কৰে। বড়ো লোকসকলৰ আটাইতকৈ প্ৰিয় ব্যঞ্জন হৈছে শামুকৰ ব্যঞ্জন। সেইবাবে তেওঁলোকে অসমত থকা সৰু বৰ নদ নদী পুখুৰী বিলবোৰত গৈ মাছৰ লগতে শামুক বুটলি আনে। শামুক হৈছে মোলাস্কা প্ৰজাতিৰ এবিধ কোমল দেহী প্ৰাণী। সেই প্ৰাণীবিধ গেষ্ট্ৰোপোডা শ্ৰেণীৰ অন্তৰ্ভুক্ত। শামুকবোৰ সাধাৰণতে এটা কঠিন খোলাৰ মাজত সোমাই থাকে। সাধাৰণতে শামুক বুলিলে স্থলচৰ, সামুদ্ৰিক আৰু মিঠা পানীৰ শামুকে বুজায়। অসমৰ লোকে কেৱল পানীত পোৱা শামুকে খোৱা দেখা যায়। পানীত পোৱা শামুক আকৌ তিনি ধৰণৰ: দীঘল শামুক, গোল শামুক ডাঙৰ আৰু গোল শামুক মধ্যম। শামুক আঞ্জা চুমা খোৱাৰ আঞ্জা বুলিও জনলোকে কয়। কাৰ্বি লোকসকলৰ মাজত শামুক খোৱাৰ অৰ্থাৎ শামুকৰ আঞ্জা খোৱাৰ নিষেধ। কাৰ্বি লোকসকলে চেকাৰ্কি অৰ্থাৎ পূজাৰ লগত সংগতি ৰাখি শামুক, কেকুৰা আদি চোৱা বুলি মানে। বৰ্তমান কাৰ্বিসকলেও ঘৰৰ পূজাৰীক বাদেই নিজৰ পচন্দৰ শামুকৰ আঞ্জা খোৱা দেখা গৈছে। শামুকৰ আঞ্জা অৰ্থাৎ শামুকে মানুহৰ স্বাস্থ্যৰ বাবে কোনো অপকাৰী নহয়। শামুকৰ আঞ্জা খালে মানুহৰ দৃষ্টি অৰ্থাৎ চকু পাৱাৰ বাঢ়ে বুলি জনসাধাৰণে কয়। শামুকৰ আঞ্জা তৈয়াৰ কৰা উপকৰণ 500 কিলোগ্ৰাম মধ্যম গোলৰ শামুক। আঞ্জা ৰন্ধা এদিন আগত শামুকবোৰ চাফা পানীত ডুবাকৈ থ'ব লাগে। পিছদিনা শামুকবোৰ মুখৰ ঢাকনি বীজেৰে উলিয়াই পেলাব লাগে, লগতে পিছফালেও কাটি থ'ব লাগে। ইয়াৰ পাছত যেতিয়ালৈ শামুকৰ খোলাটো বগা আৰু চাফা নহয় তেতিয়ালৈ চাফা পানীৰে ধুই থাকিব লাগে। 100 গ্ৰাম মাহৰ দাইল 2-3 বাৰ চাফা পানীৰে ধুব লাগে। ইয়াৰ পিছত বইল কৰিব। বইল কৰা সময়তে সৰু এচামুচ চ'দা খাৰ দিব লাগে। শামুক আৰু মাহৰ দাইলৰ আঞ্জাত দিয়া মছলা: 4-5টা শুকান ৰঙা জলকীয়া, 4-5 চামুচ মিঠাতেল, আদা, নহৰু, জিৰা, কেঁচা জলকীয়া পেষ্ট, মজলীয়া পিঁয়াজ 2টা, 1 খিলা তেজপাত, নিমখ আৰু হালধি জোখৰ আৰু আদা নহৰু জিৰাৰ লগত ব্লেক পেপাৰ অৰ্থাৎ জালুকো খুন্দিয়াই দিব লাগে। পিঁয়াজখিনি তেলত ৰংচুৱাকৈ ভাজি ল'ব। মছলা পেষ্টটো পিঁয়াজৰ সৈতে কেইছেকেণ্ডমান ভাজি জোখৰ নিমখ, হালধি আৰু তেজপাত দিব। পেন অথবা কেৰাহীত শামুকখিনি দি ভালদৰে পানীখিনি শুহি নোযোৱালৈকে ভাজি ল'ব। শেষত পেনখনত শামুকখিনি ডুবি যোৱাকৈ পানী দি 10 মিনিটৰ বাবে উতলাই দিব।